একেবাৰে শেষত দি দিলোঁ এয়া কেঁচা কেঁচা ধনিয়া পাত। নমস্কাৰ, সকলোকে স্বাগতম জনালোঁ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ' মাজলৈ। বন্ধু বান্ধৱীসকল, এয়ানো কুকাৰত মই কি বনালোঁ সকলোখিনি আপোনালোকে দেখিবলৈ পাব। প্ৰথমবাৰ শেষলৈকে চাব। চাই যদি ভাল পায় লাইক কমেণ্ট কৰিব। আহক তেনেহ'লে আৰম্ভ কৰোঁ। এয়া চাওকচোন, মই পাছফালে আমাৰ যিখন বাৰান্দা আছে তাতে সকলোখিনি এনেধৰণে ৰাতিপুৱাই গোটাই লওঁ। প্ৰায় সমূহ ভিডিঅ'ত আপোনালোকে দেখিবলৈ পায়েই যে কি নহওক। এতিয়া কোমোৰা এটা কাটি আছোঁ। বাকী আৰু কিনো যোগাৰ কৰি আছোঁ সকলোখিনি দেখুৱাম, আপোনালোকে চাই গৈ থাকক। একেবাৰে ৰাতিপুৱা সময়, সেয়েহে শুভ ৰাতিপুৱা সকলোকে। আমাৰ মহিলাসকলৰ যিহেতু ৰাতিপুৱা যিসকল গৃহিণী ঘৰত থাকে তেওঁলোকৰ ৰাতিপুৱা এসাঁজ সুন্দৰকৈ বনাই ঘৰৰ সকলোকে খোৱা বোৱা, লগতে দুপৰীয়া। আমাৰতো বাৰু ৰাতিপুৱা মই ৰেডি কৰালে 11টামান বাজি যায়, খাওঁতে 12টা বাজে। সেইবাবে দুপৰীয়া বুলি আকৌ বনাব কোনো দৰকাৰ নাই। তাৰপাছত মই মোৰ নিজৰ দোকানত বহি যাওঁ। সকলো মহিলাই এনেধৰণে কৰা হয়েই। যিসকলে ঘৰত থাকে আৰু চাকৰি কৰা সকলৰ কথা কোৱা নাই, তেওঁলোকে ৰাতিপুৱাই যেনেকেই পাৰে এমুঠি বনাই খাই বৈ নিজৰ কৰ্ম জেগালৈ গুচি যায়। এতিয়া কোমোৰাখিনি কাটি হৈ গ'ল, মই লাহেকৈ কাটি আছোঁ পিঁয়াজখিনি। আটাইখিনি এনেধৰণে যোগাৰ কৰি লৈ আপোনালোকক দেখুৱাই আছোঁ। আচলতে মই কি বনাবলৈ লৈছোঁ এতিয়ালৈকে আপোনালোকে গমেই পোৱা নাই, নহয়নে? মাখি আহিছে। কি বনাই আছোঁ সকলোখিনি দেখুৱাম, আপোনালোকে চাই গৈ থাকক মাথো। যদি ভিডিঅ'সমূহ মোৰ ভাল পায় লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। নতুনকৈ যদি কোনোবাই চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। এইয়া চাওক, হাঁহ মাংস, হাঁহৰ লগত কোমোৰা। কি হাঁহ কৈ আছোঁ আপোনালোকে চাই থাকক। ঢাৰি এখন পাৰি পেলাই বহি লৈছোঁ, শকত মানুহ যে এনেধৰণে বহিহে বনাই ভাল লাগে, নহয়নে বাৰু? হয়নে নহয় জনাব দেই। পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লওঁ, তাৰ পাছতে আপোনালোকক দেখুৱাই আছোঁ কেনেধৰণে মই ৰান্ধিম। যিহেতু থলুৱা খাদ্যৰ ওপৰতে ভিডিঅ'সমূহ দি থাকোঁ, সেয়েহে আজি অকণমান নতুন পদ্ধতি সংযোজন কৰিছোঁ। ইতিমধ্যে মোৰ পিঁয়াজখিনি ৰঙচুৱা হৈছে। এনেকুৱাতে মই ইয়াত এতিয়া কি যোগ কৰি দিম জানেনে? সোৱাদ অনুসৰি হালধি আৰু লগতে নিমখ এয়া যোগাৰ কৰি লৈ যোগ কৰি দিলোঁ। সোৱাদ অনুসৰি দিছোঁ। থলুৱা খাদ্যসমূহত বিভিন্ন ধৰণৰ মছলা দিব কোনো প্ৰয়োজন নাই বুলি ভাবোঁ মই। লাহেকৈ মাংসখিনি যোগ কৰি দিলোঁ। লগতে ভিডিঅ'টো অকণমান খৰখেদা কৰি দিছোঁ। বৰ দীঘলীয়া হ'লে সকলোৱে ভাল নাপায় দিয়কচোন। কথাখিনি মই লাহে আপোনালোকক বুজাই আছোঁ। এতিয়া অকণমান সময় ঢাকন মাৰি দিম। লগতে 50% সিজাই ল'লোঁ। সিজাই লোৱাৰ লগে লগে খুব সুন্দৰকৈ এতিয়া মই আৰু অকণমান সময় ভাজি দিম। এয়া প্ৰায় হৈছে আৰু এনেকুৱাতে এটা বস্তু যোগ কৰিব লাগিব। সেইটো কি বস্তু দেখিছেনে? জলকীয়া, কেঁচা জলকীয়া। এইফালে আকৌ নহৰু আদা এয়া মই পিচি আছোঁ। নহৰু আদা অকণমান নিদিলে ভালেই নালাগে, নহয়নে বাৰু? লগতে বনাইছোঁ হাঁহ, সেয়েহে আদা নহৰু অকণমান যোগ কৰি দিলোঁ। 2-3 মিনিটৰ পাছত এতিয়া মই কোমোৰা কাটি লৈছিলোঁ ডখৰকৈ, এয়া যোগ কৰি দিলোঁ। কোমোৰাখিনি সিজালৈকে ধুনীয়াকৈ ঢাকন মাৰি দিব লাগিব। তাৰ আগতে অকণমান দিলোঁ আদা। এতিয়া প্ৰায় সিজি উঠিলে, ওচৰৰ পৰা অকণমান দেখুৱাই দিছোঁ। এতিয়া মই কি কৰিম জানেনে? যিহেতু চীনা হাঁহৰ মাংস খুব সোনকালে নিসিজে, সেইবাবে মই কুকাৰত 1 চিটি মাৰি দিম। সেয়া অৱশ্যে কেমেৰাত বন্দী কৰা নহ'ল। আকৌ অকণমান আদা দিলোঁ। আদা মই 2-3 বাৰকৈ দিওঁ। মাজতে এবাৰ দিলোঁ, শেষতো এবাৰ দিলোঁ। এতিয়া এটা চিটি মাৰিম কুকাৰত, এটা চিটি মাৰি দিম। ধৰক চীনা হাঁহৰ মাংস পটককৈ নিসিজে। শেষত কেঁচা ধনিয়া পাত যোগ কৰি দিলোঁ। মোৰ মাংস হৈ গ'ল খাব পৰা। লগতে আপোনালোকৰ ভিডিঅ'টো চাই কেনে লাগিলে জনাব। যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব। নতুনকৈ চোৱাসকলে চেনেলটি
ছাবস্ক্ৰাইব কৰিব। আৰু এটা ৰেচিপি বনাই আছোঁ। ইতিমধ্যে আপোনালোকে ডলাখনত দেখি আছিলে কচু শাক, ভোল কেইটামান, এয়া সেইকেইটাও মই খুব ধুনীয়াকৈ ভাজি ল'লোঁ। আজিলৈ আহোঁ, আকৌ লগ পাম, বাই বাই।